নমস্কাৰ বন্ধুসকল, আজিৰ আমাৰ এই ভিডিঅ'টোৰ টপিকটো অলপ বেলেগ। চ' ভিডিঅ'টো সকলোকে চাব, বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হয়। আমি আলোচনা কৰিম ডিম্পু বৰুৱাৰ এমাহৰ ইনকাম কিমান। আপোনালোকে বিশ্বাস নকৰিব, ইমান টকা এমাহৰ ইনকাম। মানে দুটা চেনেল যোগ কৰিম, মানে আমি ডিম্পুজ ব্লগটোও যোগ কৰিম আৰু ডিম্পু বৰুৱা চেনেলটোও প্লাছ কৰিম। তেতিয়া ইনকাম কিমান হয় আৰু লোৱেষ্ট ইনকামটো, হায়েষ্টটো নকওঁ, লোৱেষ্ট ইনকাম কিমান হ'ব তাৰ বিষয়ে আলোচনা কৰিম এই ভিডিঅ'টোত। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাব, প্ৰথম চেনেলটো ডিম্পু বৰুৱা চেনেলটোত কিমান কমায়। ডিম্পু বৰুৱা চেনেলটোত লোৱেষ্ট এমাহত তেওঁৰ ইনকাম হ'ল আঠশ ত্ৰিছ ডলাৰ। আৰু এতিয়া আমি চাওঁ তেওঁৰ ডিম্পুজ ব্লগ চেনেলটোত কিমান ইনকাম হয়। এইটো হ'ল তেওঁৰ ডিম্পুজ ব্লগ চেনেলটো। ইয়াত লোৱেষ্ট তেওঁ ইনকাম কৰে একমাহত 1.6K, মানে $1,600 লোৱেষ্ট তেওঁৰ ইনকাম। এতিয়া চাওক এই মানে ডিম্পুজ ব্লগ আৰু ডিম্পু বৰুৱা চেনেলটো প্লাছ কৰিলে কিমান ইনকাম হয় চাওক। $1,600 + 830, মানে $830 ইকুৱেল হয় আপোনাৰ $2,430। আৰু এইখিনি আমি এইবাৰ লৈ যাম ইণ্ডিয়ান ৰুপিছত। ইয়াত ডলাৰত আছে না, এতিয়া আমি লৈ যাম ইণ্ডিয়ান ৰুপিছত কিমান হয় চাওক। আমি ইয়াত চাৰ্চ কৰিছোঁ $2,430 ইন ৰুপিছ বুলি। তেতিয়া চাওক কিমান ৰুপিছ হয়, 1,74,224। মানে এইখিনি স্পনচাৰশ্বিপ নোহোৱাকৈ একদম লোৱেষ্ট, এইখিনিতো পায় 100% চিয়'ৰ। ইয়াৰ ওপৰত তেওঁ পায় স্পনচাৰশ্বিপৰ পৰা আৰু তেওঁৰ এক্সট্ৰা ইনকাম আছে চাগে, সেইবিলাকৰ কথা আলোচনা নকৰোঁ। আৰু এইখিনিতো পায়, তেওঁৰ টোটেল ইনকাম এইখিনি হ'বই আৰু তাতকৈ বেছি স্পনচাৰশ্বিপ লৈ তেওঁৰ 200,000 টকা হৈ যায় এমাহৰ ইনকাম। আপোনালোকে বিশ্বাস কৰিব পাৰিছে কিমান ইনকাম হয় ইউটিউবৰ পৰাই, ভাবক। আৰু যদি মোৰ কিবা ভুল হোৱা যেন পাইছে তেতিয়াহ'লে মোক ক্ষমা কৰি দিব আৰু তলত কিবা ভুল হ'লে কমেণ্ট কৰি দিব। মানে এইবিলাক প্ৰাইভেট কথা, এইবিলাক কোৱাটো উচিত নহয়, ডিম্পু বৰুৱাই মোৰ ওপৰত খং কৰিব পাৰে। চ' ক্ষমা কৰি দিব দাদা। বাকী ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।